হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি এতিয়াও আয়ুষ্মান কাৰ্ড বনাব পৰা নাই, ৰেচন কাৰ্ডখন বনাব পৰা নাই, আপোনালোকে অৰুণোদয় 3.0 এপ্লাই কৰিব পৰা নাই, লগতে আপোনালোকে অৰুণোদয় 2.0 যদি পে'মেণ্টসমূহ এতিয়াও লাভ কৰিব পৰা নাই, আৰু আপোনালোকে যদি এতিয়াও উজ্বলা যোজনাৰ গেছখন লাভ কৰিব পৰা নাই, তেন্তে আমাৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াজনে জনাইছে যে এতিয়া যদি আপোনাৰ ৰেচন কাৰ্ডখন থাকে তেন্তে আপোনালোকক অৰুণোদয় আঁচনিখনো দিয়া হ'ব আৰু আপুনি উজ্বলা যোজনা গেছখনো লাভ কৰিব পাৰিব, লগতে আপোনালোকে আয়ুষ্মান কাৰ্ডখনো লাভ কৰিব পাৰিব। কেনেকৈ লাভ কৰিব সকলো ইনফৰ্মেশ্যন লগত আজিৰ ভিডিঅ'টো। আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ'সমূহ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। যি নহওক, আমাৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই প্ৰথমে কি কৈছে আপোনালোকে এই আঁচনিসমূহলৈ চাই লওক। হিতাধিকাৰী হাজাৰত নাযাওঁ, যাৰ যাৰ ৰেচন কাৰ্ড আছে চবকে আমি অৰুণোদয় দি দিওঁ। তাৰমানে কি হ'ল, এটা পৰিয়ালে ৰেচন কাৰ্ড পালে, এটা পৰিয়ালে অৰুণোদয় পালে, এটা পৰিয়ালে প্ৰধানমন্ত্ৰীৰ আয়ুষ্মান যোজনা পালে, মুখ্যমন্ত্ৰীৰ আয়ুষ্মান অসম পালে, এটা পৰিয়ালে উজ্বলা গেছ পালে। উজ্বলা গেছ মানে 300 টকা প্ৰত্যেক মাহত গেছ কিনোতে বিনামূলীয়া। আশা কৰিছোঁ আপোনালোকে কি ক'লে বুজি পাইছে, আৰু এতিয়ালৈ যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।